আজীৱিকা মিছন হায় কৰ্ম সংস্কৃতি সৃষ্টি কৰক ৰাইজ বুলি কথা নাই গোটেই ভাৰতবৰ্ষ বা অসমৰ ৰাইজে ইয়াত ক্ষতি হ'ব আপোনালোকে গম পাইছে যে প্ৰথমতে কোৱা হৈছিল নাইণ্টি নব্বৈ শতাংশ কেন্দ্ৰ চৰকাৰে এম জি এন ৰেগাত দিছিল দহ শতাংশ আমাৰ ৰাজ্য চৰকাৰে দিব লাগিছিল কিন্তু বৰ্তমানৰ যিটো আচ নিয়ম কৰিছে সেই নিয়ম মতে তেওঁলোকে এতিয়া তেওঁলোকে ছিক্সটি পাৰ্চেণ্ট দিব ফৰ্টি পাৰ্চেণ্ট ষ্টেট গভমেণ্টে দিব আৰু এইবিলাক আঁচনি দুখীয়া ৰাজ্যৰ কাৰণে এতিয়া দুখীয়া ৰাজ্য বুলি ক'লে আমি অসমৰ দুখীয়া ৰাজ্য আৰু দুখীয়া ৰাজ্য হিচাপে ফৰ্টি পাৰ্চেণ্ট ধন আমি চল্লিছ শতাংশ ধন আমাৰ চৰকাৰে দিব নোৱাৰে আজিৰ তাৰিখত ইটো আপোনালোকে ভালভাৱে ক'ব পাৰে যিকোনো মানুহেই ক'ব পাৰে যদি ফৰ্টি পাৰ্চেণ্ট ধন দিব নোৱাৰে তেতিয়াহ'লে তেওঁলোকৰ যি ষাঠি শতাংশ ধন পাব ইয়াত তেওঁলোকে ৰিলিজ নকৰিব কেন্দ্ৰীয় চৰকাৰে গতিকে যিটো কামৰ মজুৰি দিয়া কথা আছিল আজিৰ তাৰিখত জব কাৰ্ডৰ মাত্ৰ দুশ ছাপান্ন টকা মজুৰি কিন্তু এই মজুৰি একেবাৰে শেষৰ মানুহজনলৈ দুখীয়া মানুহজন যিসকলে কৰ্মক বিশ্বাস কৰে যিসকল মানসিক বিদ ভাৱে দুৰ্বল শাৰীৰিকভাৱে দুৰ্বল তেওঁলোকৰ কাৰণে এই জব কাৰ্ডৰ আঁচনি আছিল আৰু কা কৰ্মসৃষ্টিৰ জৰিয়তে আমাৰ সম্পত্তি সৃষ্টি আছিল গতিকে ইয়াত সমস্যাটো মূল সমস্যা হ'ব যেতিয়া গোটেই আঁচনিটোৱেই বন্ধ হৈ যাব চল্লিছ শতাংশ ধন দিব নোৱাৰিব গতিকে ইয়াত কৰ্মসৃষ্টিৰ কোনো কথা নাহে মানে কৰ্ম সৃষ্টি নহ'বই মহামানৱ মহাত্মা গান্ধীৰ যি আদৰ্শ যে দুখীয়া মানুহজীসকলে সৰ্বসাধাৰণ মানুহে যাতে কৰ্ম সৃষ্টি পায় কৰ্ম কৰি খাব পায় তাৰ কাৰণে চিন্তা সেই চিন্তা এই চৰকাৰে এতিয়া হিতাধিকাৰীৰ যিটো চিন্তা আছে বাৰশ টকা দিব অন্যান্য দিব কাম নিদিম কিন্তু আমি হিতে হিটি কৰি বাৰশ টকা দিম আৰু কি হিতাধিকাৰীৰ সৃষ্টি আৰু সেইটা হিতাধিকাৰী সৃষ্টি কৰি কৰি শেষত এখন সমাজ এখন দেশ ৰখাৰ্থলৈ যাব আৰু এই ৰখাৰ্থলৈ গৈছে বুলি আপোনালোকে ধৰি ল'ব পাৰে আমি ধৰি ল'ব পাৰোঁ আৰু এই আঁচনি এই আইন বন্ধ কৰি এম জি এন ৰেগা বন্ধ কৰি একেবাৰে গাজালটো তেওঁলোকে মাৰিব বিচাৰিছে আমাৰ অসমৰ ৰাজ্যৰ দেখা পাইছে আপোনালোকে হায়দৰাবাদৰ পৰা আৰম্ভ কৰি মুম্বাই কলিকতা এইবিলাকত সাধাৰণ চিকিউৰিটি গাৰ্ডৰ কাৰণে কৈছে ড্ৰাইভাৰৰ কাৰণে কৈছে ঘৰত কাম কৰাৰ কাৰণে কৈছে কি কাৰণে কৈছে কাম নোপোৱাৰ কাৰণে কৰ্মসৃষ্টি নোহোৱাৰ কাৰণে অসমত গৈছে আৰু কৰ্মসৃষ্টিৰ এটা চৰকাৰী আইন সেই আইনটোকো যদি বন্ধ কৰে তেতিয়াহ'লে আমাৰ অসম আৰু অসমীয়াৰ যুৱক যুৱতীৰ সমস্যাবিলাক আপোনালোকে অনুধাৱন কৰিব পাৰিব সেইকাৰণে আমাৰ প্ৰতিবাদ অসমৰ শেষৰ মানুহজনৰ দুৰ্বল আৰ্থিকভাৱে দুৰ্বল মানসিকভাৱে দুৰ্বল সেই শ্ৰেণীৰ মানুহক যাতে আমি সকাহ দিব পাৰোঁ এই আইন আনি কংগ্ৰেছ চৰকাৰে দিছিল ইউ পি এ চৰকাৰে দিছিল এই ৰাইট টু ইনফৰ্মেশ্যন একৰ পৰা আৰম্ভ কৰি ৰাইট টু ফুড ৰাইট টু এডুকেশ্যন আৰু ৰাইট টু এইটো কৰ্ম সংস্কৃতি এই কৰ্মৰ কাৰণে যি আইন সেই আইন বাহাল ৰাখক তাৰ কাৰণে আমাৰ প্ৰতিবাদ আৰু আপোনালোকে এইখিনি মানে ডাঠি কৈছোঁ আপোনালোকক যে এইটো যদি বন্ধ হয় এই আঁচনি অসমৰ জনসাধাৰণৰ বা মানে পানীৰ সাৰ নচৰা অৱস্থাৰ কথা কয় যে জব কাৰ্ড নাথাকিলে কোনো পঞ্চায়ত একেবাৰে দুৰ্বল পঞ্চায়তবিলাক আপোনালোকে চাব জব কাৰ্ডৰ কামতে পঞ্চায়ত চলি আছে এতিয়া যেতিয়া ধনে নাথাকিব পঞ্চায়তৰ অস্তিত্বহীন গতিকে এতিয়া পঞ্চায়তৰ আজি দুই তিনি বছৰ ধৰি চাৰি বছৰ ধৰি পঞ্চায়তত ফাণ্ড নাই এতিয়া যি কাম কৰিছিল জব কাৰ্ডৰ জৰিয়তে এতিয়া জব কাৰ্ডৰ কাম বন্ধ হোৱা মানে পঞ্চায়তৰ অস্তিত্ব শেষ